স্বাবলম্বী হবলৈ খোজে প্ৰতিজন লোক, কিন্তু কেনেদৰে হ'ব স্বাৱলম্বী তাকে লৈ চিন্তিত মহিলাসকল। কিন্তু এতিয়া আৰু চিন্তাৰ কাৰণ নাই। আপোনাৰ বাবে বন্ধন বেংকে লৈ আহিছে সুবৰ্ণ সুযোগ। প্ৰত্যেকগৰাকী মহিলা বন্ধন বেংকৰ জৰিয়তে হ'ব পাৰিব স্বাৱলম্বী আৰু আত্মনিৰ্ভৰশীল। মাত্ৰ আপোনাৰ এটা থাকিব লাগিব বেংক একাউণ্ট। কম নথিপত্ৰৰ জৰিয়তে বেংক একাউণ্ট খুলি আপুনি ল'ব পাৰিব ঋণ, আৰু সেই ঋণে আপোনাক সহায় কৰিব আত্মনিৰ্ভৰশীল হোৱাত। তাৰেই উদাহৰণ এই তিনিগৰাকী মহিলা। মহিলা কেইগৰাকীয়ে বন্ধন বেংকৰ জৰিয়তে ঋণ লৈ নিজৰ ব্যৱসায় আৰম্ভ কৰিছিল, কিন্তু কোনো ধৰণৰ সমস্যা বা বন্ধন বেংকৰ কৰ্মচাৰীৰ পৰা পোৱা নাই কোনো হাৰাশাস্তি। ক'ভিডৰ দুটা বছৰতো নেপালে কোনো ধৰণৰ সমস্যা। হেৰি, বন্ধন ফাৰ্ষ্ট আমি আৰম্ভণিৰ পৰাই মই লৈছোঁ, 5,000 টকাৰ পৰাই লৈছোঁ। কিন্তু বন্ধন লৈ আৰু তো মই দোকান চোকান এতিয়া বৰ্তমান দোকান খুলিয়ে আছোঁ, ব্যৱসায় কৰিয়ে আছোঁ। কিন্তু বন্ধন লৈ কোনো মোৰ অসুবিধা হোৱা নাই, ছাৰ বাইদেউৰ পৰাও কোনো অসুবিধা হোৱা নাই, ঠিকেই বৰ্তমান মোৰ চলি আছে এতিয়া। আৰু কিস্তিও মই ঠিকেই দি আছোঁ, লকডাউনতো মোৰ কিস্তি ঠিকেই চলি আছিলে, মই বন্ধ কৰা নাছিলোঁ। মই বন্ধনৰ লোন লৈ বহুতখিনি উপকৃত হৈছোঁ। তাৰ বাহিৰে এতিয়া মই বৰ্তমান 5 লাখ লৈ আছোঁ, 3 লাখৰ। কিন্তু মোৰ ফালৰ পৰাও কোনোদিন ছাৰ বাইদেউসকলে প্ৰব্লেম পোৱা নাই, আৰু ময়ো কোনোদিন প্ৰব্লেম দিয়া নাই। সেইকাৰণে মই বন্ধনৰ পৰা বহুতখিনি উন্নত কৰি বৰ্তমানলৈ চলি আছোঁ আৰু ভৱিষ্যতলৈ চলি থাকিম। 5,000ৰ পৰা লৈছোঁ বন্ধনৰ, যেতিয়া মানে ষ্টাৰ্ট আমাৰ মালিগাঁৱত প্ৰথম ষ্টাৰ্ট হৈছিলে বন্ধন, তেতিয়াৰ পৰাই মানে মোৰ লোন চলি আছে। তেতিয়া মোৰ দোকান আছিলে, পাছত মানে এই ৰেলে হেৰি কৰিলে আৰু এভেকশ্যন কৰিলে দোকানখন। দোকানখন এভেকশ্যন কৰাৰ পিছত আৰু এই আজি 2 বছৰ হ'ল এই মাছৰুমৰ হেৰি কৰি আছোঁ। সেয়েহে আপুনি বন্ধনৰ জৰিয়তে হওক আত্মনিৰ্ভৰশীল। প্ৰতিগৰাকী মহিলাক স্বনিৰ্ভৰশীল কৰাৰ মূল লক্ষ্যই হৈছে বন্ধনৰ। লগতে গ্ৰাহকসকলক এক নম্ৰ আৰু দায়িত্বশীল প্ৰকাৰে সুলভ সৰল ব্যয় সাধ্য আৰু উদ্ভাৱনীমূলক বিত্তীয় সমাধান প্ৰদান কৰা। আপোনাৰ লগতে আৰু 10 গৰাকী মহিলাক দিয়ক আপোনাৰ স্বাৱলম্বিতাৰ উদাহৰণ। বিশেষ প্ৰতিবেদন, ডিজিটেল ডেস্ক, ৰিচ টাইম।